শ্ৰীকৃষ্ণৰ মুখত বিশ্ব ব্ৰহ্মাণ্ড। শ্ৰীকৃষ্ণ নিজৰ ঘৰৰ বাহিৰত বহি বৰ আৰামত মাখন খাই আছিল। কিছু মাখন মাটিতো পেলাই আছিল আৰু মাজে মাজে হাঁহি আছিল। আৰে ৰে জগত মাতা, অলপ মাখন আপোনাৰ কোলাত পৰি গ'ল, মই লৈ লওঁ, নহ'লে এইখিনি মাখন বেয়া পাব কি কৃষ্ণই সিহঁতক খোৱা নাই। এয়া কৈ মাটিত পৰি থকা মাখন শ্ৰীকৃষ্ণই উঠাই ল'লে আৰু মুখত দিলে। বাহ বাহ, জগত মাতাৰ স্পৰ্শ পাই এইখিনি মাখন আৰু বেছি সুস্বাদু হৈ গৈছে, বৰ ভাল লাগি আছে। শ্ৰীকৃষ্ণৰ মুখত মাটি লাগি গৈছিল। তেওঁ জগত মাতাৰ মাটিৰ সোৱাদো ল'লে। তেওঁৰ এইবোৰ কাণ্ড দেখি তালে যশোদাৰ এজনী সখী আহি গ'ল। তেওঁৰ শ্ৰীকৃষ্ণই মাটি খাই আছে এয়া দেখা পাই অলপো ভাল নালাগিল। তেওঁ শ্ৰীকৃষ্ণৰ ফালে আগুৱাই গৈ আছিল আৰু শ্ৰীকৃষ্ণ মনৰ আনন্দত মাখন খাই আছিল। আৰে অ কৃষ্ণ, কিয় মাটি খাই আছা? মইতো মাখন খাই আছো, আপুনিও খাব নেকি? মাটিক মাখন কৈ আছা? নিজৰ মুখখন চোৱাচোন, মাটি খোৱা বন্ধ কৰা। নহয়, এতিয়াও মোৰ মন আৰু পেট দুটাই ভৰা নাই, মোৰ আৰু মাখন লাগে, আপুনিও ঘৰৰ পৰা লৈ আহক। কৃষ্ণ, তুমি মোৰ কথা নুশুনিবা না? এতিয়াতো যশোদাক ক'বই লাগিব, তাইয়ে তোমাৰ মাটি খোৱাৰ অভ্যাসটো এৰুৱাব পাৰিব। তাইৰ সন্মুখত তোমাৰ মিছা কথা আৰু অজুহাত এইবোৰ নচলিব। ব'লা মোৰ লগত। যশোদাৰ সখীয়ে যেতিয়া কৃষ্ণক নিজৰ লগত লৈ যাব বিচাৰিলে তো শ্ৰীকৃষ্ণ দৌৰিব আৰম্ভ কৰিল। তেওঁ আগে আগে আৰু যশোদাৰ সখী পিছে পিছে দৌৰিব ধৰিল। মাজে মাজে পিছমুৱা হৈ মুখ ভেংচি দিয়ে। যশোদাৰ সখীৰ বৰ খং উঠি যায়। তেওঁ দৌৰি দৌৰি হুপাব ধৰিল আৰু শ্ৰীকৃষ্ণৰ মুখততো ভাগৰৰ কোনো চিহ্নই নাছিল। তেওঁতো হাঁহি আছিল। শেষত সখী ভাগৰি বহি গ'ল। তেতিয়া মা যশোদা ঘৰৰ পৰা বাহিৰলৈ ওলাই আহিল আৰু নিজৰ সখীক বহি হুপাব দেখা পাই আচৰিত হৈ গ'ল। অলপ দূৰত শ্ৰীকৃষ্ণ থিয় হৈ হাঁহি আছিল। যশোদা চোৱা, তোমাৰ মৰমৰ কৃষ্ণয়ে মোৰ লগত কি কৰিছে? মোক ইমান দৌৰাইছে কি মোৰ মূৰ ঘূৰাই আছে। কিন্তু তুমি তাৰ পিছে পিছে কিয় দৌৰি আছিলা? সি কি তোমাৰ কলহ ভাঙিছে নে মাখন খাইছে? ক'বাত তোমাৰ চুলিটো টানি দিয়া নাই? নহয়, এনেকুৱা একো কৰা নাই। মা চালাতো, তোমাৰ লাল্লা কিমান ভাল আৰু সহজ সৰল হয়। চোৱা, মইতো মনে মনে ইয়াতে থিয় হৈ আছো, ভাল সহজ সৰল। আৰে সিটো দুষ্টৰ ৰজা হয়। যশোদা, জানা সি কি কৰিছে? সেয়াইতো মই সুধি আছিলো, তুমিতো একো ভালকে কোৱাই নাই। আচ্ছা এতিয়া কোৱা কি কৰিছে? আৰে সি মোৰ লগত বদমাছি কৰা নাই। চালা মা, তোমাৰ লাল্লা একদম নিৰ্দোষ হয়। তেওঁতো নিজেই কৈ আছে কি মই তেওঁৰ লগত একো দুষ্টামি কৰা নাই। তেওঁতো নিজে দৌৰি আছিল। সখী, মই একো বুজি পোৱা নাই। আগত তুমি ক'লা কি সি তোমাৰ লগত বদমাছি কৰিছে, এতিয়া কৈ আছা কি তোমাৰ লগত বদমাছি কৰা নাই। তেনেহ'লে সি কি কৰিছেনো? আৰে যশোদা, মনত পৰিল, সি মাটি খাইছে। চোৱা, গোটেই মুখত সানি লৈছে। মাটি খাইছে? গোটেই মুখত সানিছে? ক'ত? মই কিয় দেখা নাই? শ্ৰীকৃষ্ণৰ লীলা চাওক। সখীয়ে মাটি দেখা পাই আছে আৰু যশোদাই একো দেখা নাই। যশোদা, ভালকে চোৱা, পৰিষ্কাৰ দেখা গৈ আছে তাৰ মুখত মাটি লাগি আছে। এয়া চোৱা কিমান মাটি লাগি আছে। মই কোনো মাটি দেখা পোৱা নাই। মা, তোমাৰ লাল্লাটো একদম সহজ সৰল, মোৰ মাও সহজ সৰল। আমাৰ সৰলতাৰ সকলোৱে লাভ উঠায় আৰু কোনো না কোনো দোষ লগাই দিয়ে। মোৰ মূৰ ঘূৰাই আছে আৰু মই একো বুজি পোৱা নাই। যশোদা, মইতো গৈ আছো, কিন্তু তোমাৰ পুত্ৰক চম্ভালি লোৱা। আজিকালি তাৰ বদমাছি বহুত বাঢ়ি গৈছে। সি যেতিয়া চোৱা কিবা নে কিবা কৰি আছে। মাটি খোৱাৰ অভ্যাসটো ভাল নহয়, কিন্তু তাৰ অভ্যাসটো এৰুৱাবই লাগিব। আচ্ছা তেনেহ'লে মই আহোগে। এয়া কৈ যশোদাৰ সখী তাৰ পৰা গুচি গ'ল। যশোদাৰ মনত তাইৰ কথাবোৰ ঘূৰপাক খাই থাকিল। তেওঁ শ্ৰীকৃষ্ণৰ হাত ধৰিলে আৰু ঘৰৰ ভিতৰলৈ লৈ গ'ল। লাল্লা, মই তোমাৰ সকলো চালাকি গম পাওঁ। এতিয়া মই সত্যটো জানিয়ে এৰিম। ব'লা, এতিয়া মুখটো খুলি দেখুওৱা।
মই চাব বিচাৰো তুমি মাটি খাইছা নে খোৱা নাই। মা মই মাটি খোৱা নাই, আপুনি মোক বিশ্বাস কৰক। মোৰ আগত কথা নুঘূৰাবা, তুমি বৰ দুষ্ট হয় আৰু হেয়া মই গম পাওঁ। সোনকালে মুখ খোলা, নহ'লে এতিয়াতো মুখ খুলিবই লাগিব। যশোদানন্দন কৃষ্ণয়ে ডাঙৰকে মুখ খুলি দিল আৰু যশোদাই মুখৰ ভিতৰত জুমি চালে। বহুত ডাঙৰ চমৎকাৰ হৈ গ'ল। কণমানি কৃষ্ণৰ মুখৰ ভিতৰত গোটেই ব্ৰহ্মাণ্ডখন দেখা গৈ আছিল। যশোদাৰতো নিজৰ চকুৰ ওপৰত বিশ্বাসে হোৱা নাছিল। কণমানি কৃষ্ণ নিজৰ মুখখন খুলি থিয় হৈ আছিল। মাৰ চকুৰ আগততো যেন বহুত ডাঙৰ যাদু চলি আছিল। তেওঁ একো বুজি পোৱা নাছিল। এনেকুৱা লীলাৰটোতো কল্পনা কৰা নাছিল। তেওঁৰ চকু কপালত উঠি গৈছিল। মাৰ মুখত চিন্তাৰ ৰেখা দেখা গৈ আছিল। মাৰ মৰমৰ কণমানি কৃষ্ণয়ে মাৰ সমস্যা বুজি পালে। তেওঁ তেওঁৰ চিন্তা শেষ কৰাৰ বাবে উপায় ওলালে। মা যশোদা তৎক্ষণাতে জ্ঞান হেৰুৱালে আৰু তেওঁ সকলো পাহৰি গ'ল। অলপ দেৰিতে তেওঁৰ জ্ঞান উভতি আহিল। তেওঁ পুৰা সুস্থ হৈ গ'ল আৰু সন্মুখত দেখিলে কণমানি কৃষ্ণ হাঁহি আছে। তেওঁ বৰ মৰমৰ লগত কৃষ্ণক সাৱটি ধৰিলে। কৃষ্ণ মমতাৰ আচলত আনন্দ বিভোৰ হৈ গ'ল।